হে গাইজ, আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো মই আছোঁ আজি জেঠী ঘৰত পাঠশালাত। তো যোৱাকালি আহিছিলোঁ আশ্চৰ্যদাৰ ফাংচন চাম বুলি, কিন্তু নহ'ল যোৱা। তো আপোনালোককো দেখাম বুলি ভাবিছিলোঁ, নহ'ল আৰু। আজি আছে জুবিনদাৰ ফাংচন, তেতিয়াহ'লে চাব গৈ আছোঁ আৰু আপোনালোককো দেখাব গৈ আছোঁ। চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহ'লে বহুত মানুহ হ'ব। কেনেকৈ পাৰোঁ দেখাব চেষ্টা কৰিম। চাই থাকক ভিডিঅ'টো, আৰম্ভ কৰোঁ।
আপোনালোকক কিমান খিনি পাৰো বহুত ভিৰ হৈছে আসলে বহুত ৰিছ সাইছো আৰু এনেকে সোৱা নাছিলু যেহেতু চালো আৰু আপোনালোকক দেখাল তেতিয়া কেনেকুৱা পালে জনাব আৰু ভাল লাগিলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব ভিডিওটো এইকেনতে হেক কৰো ভিডিওটো হেক কৰিছাৰ বাবে ধন্যবাদ যাও আৰু এতিয়া।